মানসিক শান্তি বিচাৰি পুনৰ নিজ ঘৰলৈ গোপী দাস কংগ্ৰেছৰ হাত শক্তিশালী কৰিবলৈ বুধবাৰে আনুষ্ঠানিকভাৱে যোগ দিলে বকৰ প্ৰাক্তন বিধায়ক গোপী দাস 1990 চনৰ পৰা 2011 চনলৈ কংগ্ৰেছত আছিল গোপী দাস কিন্তু পৰৱৰ্তী সময়ত কংগ্ৰেছৰ AIUDFত যোগ দিছিল গোপীয়ে AIUDFত যোগদান কৰি শান্তি পোৱা নাছিল যাৰ বাবে পুনৰ মানসিক শান্তি বিচাৰি বুধবাৰে গোপী দাসে যোগ দিলে কংগ্ৰেছত আমি কংগ্রেস দল প্রবেশ করেছি 2011 কংগ্রেস দল আসিল তারপর কংগ্রেস দলের পর ওলাই গেছিল কি কোনো কারণ গোপী দাসৰ কংগ্ৰেছে যোগদানৰ দিনটোতে বিজেপি এৰি কংগ্ৰেছত যোগ দিলে বিজেপি বিধায়ক তথা অসম বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ আমিনুল হক ক্লজ কৰে কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ উপস্থিতিত বিজেপিত যোগদান কৰিলে প্ৰাক্তন উপাধ্যক্ষগৰাকী কংগ্ৰেছত যোগদান কৰি বিজেপিৰ বিৰুদ্ধে সৰব আমিনুল হক ক্লজ কৰে তেতিয়া মন্ত দিছিলে যে AIUDFৰ মতো এটা কমিউনেল দল যিটো অকল ধৰ্মনে ৰাজনীতি কৰে তাৰ লগত কোনো সম্পৰ্ক আমি নাৰাখো কিন্তু এতিয়া দেখিছো যে বিজেপিৰ চৰিত্ৰ একটু পৰিৱৰ্তন হৈছে মানসিকতাৰ একটু পৰিৱৰ্তন হৈছে এতিয়া বিজেপিৰ আসন বন্ধ হৈ গৈছে AIUDF ৰাজ্যত AIUDF অবিহনে নচলে বিজেপি বিজেপি চলিবলৈ ৰাজ্যত AIUDFক ব্যৱহাৰ ধৰ্মৰ নিকৃষ্ট ৰাজনীতিত ব্যস্ত AIUDF আৰু বিজেপি ইয়াৰ লগতে উক্ত কাৰ্যসূচীতে কংগ্ৰেছত যোগ দিলে বাগবৰৰ AIUDF নেতা ৰাজীৱ আহমেদ তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সম্পাদক শান্তি কুমাৰ সিঙকে ধৰি প্ৰায় শতাধিক কৰ্মীয়ে বুধবাৰে কংগ্ৰেছৰ এই যোগদান কাৰ্যসূচীতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই অসমৰ ৰাইজে এই নিৰ্বাচনত বেলট বাকচত বিজেপিৰ বিৰুদ্ধে প্ৰতিশোধ ল'বলৈ আহ্বান জনালে কেমেৰাত অঞ্জন ডেকাৰ সহযোগত বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ঘৰৰ ল'ৰা ঘৰলৈ উভতি মানসিক শান্তি বিচাৰি পুনৰ নিজ ঘৰলৈ গোপী দাস কংগ্ৰেছৰ হাত শক্তিশালী কৰিবলৈ বুধবাৰে আনুষ্ঠানিকভাৱে যোগ দিলে বকৰ প্ৰাক্তন বিধায়ক গোপী দাস 1990 চনৰ পৰা 2011 চনলৈ কংগ্ৰেছত আছিল গোপী দাস কিন্তু পৰৱৰ্তী সময়ত কংগ্ৰেছে AIUDFত যোগ দিছিল গোপীয়ে AIUDFত যোগদান কৰি শান্তি পোৱা নাছিল যাৰ বাবে পুনৰ মানসিক শান্তি বিচাৰি বুধবাৰে গোপী দাসে যোগ দিলে কংগ্ৰেছত প্ৰয়াত মুখ্যমন্ত্ৰী মাননীয় চনত আমি কংগ্ৰেছ দল প্ৰৱেশ কৰিছিলো 2011 কংগ্ৰেছ দলত আছিলো তাৰপিছত কংগ্ৰেছ দলৰ পৰা ওলাই গৈছিলো কি কোনো কাৰণ গোপী দাসৰ কংগ্ৰেছে যোগদানৰ দিনটোতে বিজেপি এৰি কংগ্ৰেছত যোগ দিলে বিজেপি বিধায়ক তথা অসম বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ আমিনুল হক ক্লজ কৰে কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ উপস্থিতিত বিজেপিত যোগদান কৰিলে প্ৰাক্তন উপাধ্যক্ষগৰাকীয়ে কংগ্ৰেছত যোগদান কৰি বিজেপিৰ বিৰুদ্ধে সৰব আমিনুল হক ক্লজ কৰে তেতিয়া মন্ত দিছিলে যে AIUDFৰ মতো এটা কমিউনেল দল যিটো অকল ধৰ্মনে ৰাজনীতি কৰে তাৰ লগত কোনো সম্পৰ্ক আমি নাৰাখো কিন্তু এতিয়া দেখিছো যে বিজেপিৰ চৰিত্ৰ একটু পৰিৱৰ্তন হৈছে মানসিকতাৰ একটু পৰিৱৰ্তন হৈছে এতিয়া বিজেপিৰ আসন বন্ধ হৈ গৈছে AIUDF ৰাজ্যত AIUDF অবিহনে নচলে বিজেপি বিজেপি চলিবলৈ ৰাজ্যত AIUDFক ব্যৱহাৰ ধৰ্মৰ নিকৃষ্ট ৰাজনীতিত ব্যস্ত AIUDF আৰু বিজেপি ইয়াৰ লগতে
উক্ত কার্যসূচীতে কংগ্রেসত যোগ দিলে বাগবড়ার AIUDF নেতা রাজীব আহমেদ। তৃণমূল কংগ্রেসের রাজ্যিক সম্পাদক শান্তি কুমার সিংকে ধরে প্রায় শতাধিক কর্মীয়ে বুধবারে কংগ্রেসের এই যোগদান কার্যসূচীতে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাই অসমৰ রাইজে এই নির্বাচনত বেলট বাকসত বিজেপির বিরুদ্ধে প্রতিশোধ লবলে আহ্বান জানালে। ক্যামেরাত অঞ্জন ডেকার সহযোগত বলেন ভট্টাচার্য, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।